Hello guys, welcome to my channel. Nice to সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে। আজিৰ ভিডিঅ'ত মই আপোনালোকৰ মাজলৈ লৈ আহিছো। মই দিৱালী উপলক্ষে কিছুমান চাকি অকমান ৰংচৰ কৰি ধুনীয়া কৰিবলৈ চেষ্টা কৰিছো। আশা কৰো ভিডিঅ'টো ভাল পাব। গতিকে বেছি বকি নাথাকো, ভিডিঅ'টো আৰম্ভ কৰো বলা। ইয়াৰ কাৰণে মই লৈছো কেইটামান চাকি, পুৰণি চাকি লৈছো। আপোনালোকে মন কৰিলে নতুন পুৰণি ডাঙৰ সৰু যিকোনো চাকি ব্যৱহাৰ কৰিব পাৰিব। আৰু মই ইয়াত আৰ্কেলিক কালাৰ ব্যৱহাৰ কৰিছো। আপোনালোকে ওয়াটাৰ কালাৰ বা যিকোনো ফেব্ৰিক হওক কিবা হওক ব্যৱহাৰ কৰিব পাৰিব, কোনো কথা নাই, জাষ্ট ৰংটো খালি হ'ল। এতিয়া আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। মইনো কেনেকুৱা আৰু কি ডিজাইন বনাও আপোনালোকে গম পাব।
আজিৰ ভিডিঅ'টিত মই আপোনালোকক দেখুৱালোঁ মইনো দিৱালী উপলক্ষে চাকিবোৰ কেনেকৈ সজালোঁ। মই আপোনালোকক ইয়াতে কেইটামান চাকি আঁকি দেখুৱাইছোঁ। আশা কৰোঁ আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব। মোৰ ডিজাইনবোৰ বিশেষ ধুনীয়া হোৱা নাই, তথাপিতো মই ভাল লাগে আঁকি কাৰণে আঁকি আপোনালোকক দেখুৱালোঁ। আপোনালোকে যিখিনি মন কৰে, যি মনত আহে সেইখিনিয়ে অংকন কৰিব পাৰিব। নিজে অঁকা বস্তু সদায় ভাল লাগে আৰু নিজে হাতেৰে বনাই ডেক'ৰেশ্যন কৰা মজাই বেলেগ। সেয়ে আশা কৰোঁ আপোনালোকে ট্ৰাই কৰিব আৰু মোক জনাব কেনেকুৱা লাগিল। সকলোকে দীপাৱলীৰ শুভেচ্ছা জনাই ভিডিঅ'টি মই ইয়াতে সামৰিব খুজিছোঁ। যদি ভিডিঅ'টি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ আহিছোঁ আকৌ নতুন ভিডিঅ'ৰ সৈতে, আকৌ লগ পোৱাৰ আশাৰে। বাই বাই।